আমাৰ ভাৰতবৰ্ষত 2024 চনত পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছে 1,80,000জন লোকে। এই তথ্য আমাৰ নহয়, এই তথ্য হৈছে কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰালয়ৰ। এই দুৰ্ঘটনাৰ মৃতকৰ সংখ্যাৰ ভিতৰত আধাতকৈ বেছি সংখ্যা হৈছে 18 বছৰৰ পৰা 30 বছৰৰ যুৱক যুৱতীৰ। যদি এই যুৱক যুৱতীসকল সময়মতে চিকিৎসা পোৱা হ'লহেঁতেন তেন্তে তেওঁলোকৰ বহুজনৰ জীৱন ৰক্ষা কৰিব পাৰিলেহেঁতেন। বৰ্তমান কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে এই কথাটোলৈ লক্ষ্য ৰাখি 7 জানুৱাৰীত পথ দুৰ্ঘটনা আহতসকলৰ বাবে এটা বিনামূলীয়া চিকিৎসা স্কিম ঘোষণা কৰিছে। আৰু কেন্দ্ৰীয় মন্ত্ৰীয়ে ঘোষণা কৰা এই স্কিমটোৰ নাম দিছে কেছলেছ ট্ৰিটমেণ্ট স্কিম বুলি। কিন্তু এটা প্ৰশ্ন হ'ল, এই কেছলেছ ট্ৰিটমেণ্ট স্কিমটো আচলতে কি হয়? এই স্কিমটো কেনেধৰণৰ হ'ব আৰু ইয়াৰ পৰা কাৰ কাৰ কেনেকৈ লাভ হ'ব আৰু ইয়াক আবেদন কৰিবলৈ কি কৰিব লাগিব, এই সকলোবোৰ কথা আজিৰ ভিডিঅ'টোত আমি বিস্তৃতভাৱে আলোচনা কৰিম। গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাই থাকিব। প্ৰথমে আমি কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰা এই স্কিমটো কি হয় তাক প্ৰথমে আমি বুজোৱা হওঁ। কেছলেছ ট্ৰিটমেণ্ট স্কিমটো পথ দুৰ্ঘটনাত পতিত লোকসকলৰ বাবে প্ৰস্তুত কৰা এটা স্কিম হয়। এই স্কিমটোৰ অধীনত পথ দুৰ্ঘটনা হ'লে চৰকাৰে আহত ব্যক্তিসকলক 7 দিনৰ হস্পিটেলাইজেশ্যন লগতে সৰ্বাধিক 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা আগবঢ়াব। মূলতঃ এই স্কিমটো পাইলট প্ৰজেক্ট 9 মাহ আগতে অৰ্থাৎ 14 মাৰ্চ 2024 চনত চণ্ডীগড়ত আৰম্ভ কৰা হৈছিল। চণ্ডীগড়ত এই প্ৰজেক্ট সফল হোৱাৰ পাছত ইয়াক ৰাজস্থান, উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, তেলেংগানা আৰু অন্ধ্ৰ প্ৰদেশলৈ বিস্তাৰিত কৰা হৈছিল। কিন্তু এতিয়া এই স্কিমটো নীতিন গাডকাৰীয়ে দেশজুৰি অফিচিয়েলভাৱে মুকলি কৰাৰ কথা ঘোষণা কৰিছে। অৰ্থাৎ এতিয়াৰ পৰা দেশৰ সকলো লোকে এই স্কিমৰ সুবিধা লাভ কৰিব পাৰিব। মূলতঃ এই স্কিমৰ পৰা লাভ পাবলৈ 3টা ষ্টেপ ফ'ল' কৰিব লাগিব। ইয়াৰে প্ৰথম ষ্টেপটো হৈছে দুৰ্ঘটনাৰ পাছত আহত ব্যক্তিয়ে ওচৰৰ তালিকাভুক্ত হস্পিটেলত ভৰ্তি হ'ব লাগিব। ইফালে এই ক্ষেত্ৰত কোন হস্পিটেল তালিকাভুক্ত হৈ আছে তাক জানিবলৈ চৰকাৰে জাৰি কৰা লিষ্টখন ইণ্টাৰনেট অথবা ট'ল ফ্ৰী নম্বৰত কল কৰি জানিব পাৰিব। ইয়াৰ পাছতে 2 নম্বৰ ষ্টেপটো হৈছে দুৰ্ঘটনাৰ 24 ঘণ্টাৰ ভিতৰত আৰক্ষীক জনাব লাগিব, কিয়নো আৰক্ষীৰ তাত ঘটনাটো ৰেজিষ্টাৰ হ'লেহে এই স্কিমটোৰ লাভ উঠাব পাৰিব, অন্যথা এই স্কিমটোৰ সুবিধাসমূহ নাপাব। আনহাতে তৃতীয় ষ্টেপটো হৈছে দুৰ্ঘটনাৰ পতিত লোকজনে চিকিৎসালয়ত ডকুমেণ্টেশ্যন কৰিব লাগিব, য'ত আৰক্ষীৰ ৰিপৰ্ট আৰু আহতজনৰ পৰিচয় পত্ৰ থাকিব লাগিব। গতিকে এইখিনি সাধাৰণ ষ্টেপসমূহ ফ'ল' কৰিলেই এই স্কিমৰ সুবিধা লাভ কৰিব পাৰিব ভাৰতৰ সকলো জনগণই। এতিয়া আমি জনোৱা হওক যে এই স্কিমটোৰ যোগেদি আহতসকলে কি চিকিৎসা সেৱা পাব। এই স্কিমটোৰ যোগেদি আহতসকলে প্ৰথমে পাব বিনামূলীয়া হস্পিটেলাইজেশ্যন বা বিনামূলীয়া হস্পিটেলত নামভৰ্তি কৰাৰ সুবিধা। ইয়াৰ পাছতে 2 নম্বৰত পাব তেওঁলোকে বিনামূলীয়াকৈ ইমাৰ্জেঞ্চি মেডিকেল সেৱা, আৰু 3 নম্বৰত যদি আহতজন যদি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় তেন্তে বিনামূলীয়াকৈ অপাৰেশ্যনৰ সুবিধাও পাব। ইফালে ইয়াৰ পাছতে এক্স-ৰে, চিটি স্কেন আৰু MRI আদি পৰীক্ষা বিনামূলীয়াকৈ পাব, লগতে ঔষধো বিনামূলীয়াকৈ পাব। ইফালে ইয়াৰ উপৰিও এই স্কিমৰ অধীনত প্ৰয়োজন হ'লে ফিজিঅ'থেৰাপি লগতে ৰিহেবিলিটেশ্যন সেৱা আদিও বিনামূল্যে পাব। আপোনাক জনাই দিওঁ যে কেন্দ্ৰ চৰকাৰে এই বছৰ মাৰ্চ মাহত এই স্কিম সম্পূৰ্ণৰূপে কাৰ্যকৰী তুলিব, যাৰ বাবে তেওঁলোকে এটা IT চেল প্লেটফৰ্ম সাজু কৰিছে, যিয়ে পথ পৰিবহণ বিভাগ, আৰক্ষী বিভাগ আৰু হস্পিটেল লগতে ৰাজ্যিক স্বাস্থ্য সংস্থাসকলৰ মাজত সমন্বয় সাধন কৰিব। জনাই দিওঁ যে এই স্কিমৰ সুবিধা ল'বলৈ কোনো ধৰণৰ নতুন কাৰ্ড বা নতুন ডকুমেণ্টৰ প্ৰয়োজন নাই, যিদৰে আপুনি আয়ুষ্মান কাৰ্ড বা অন্যান্য কাৰ্ডসমূহ বনায়। এতিয়া আমি জনোৱা হওক যে কিয় চৰকাৰে এই স্কিমটো বনাবলৈ প্ৰয়োজনবোধ অনুভৱ কৰিলে। আচলতে কেন্দ্ৰীয় পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে 12 ডিচেম্বৰ 2024 কৈছিলে যে পথ দুৰ্ঘটনাৰ ক্ষেত্ৰত বিশ্বৰ ভিতৰত আটাইতকৈ বেয়া অভিলেখ কৰা দেশখন হৈছে আমাৰ দেশখন। 2024 ডিচেম্বৰ মাহত পথ আৰু পৰিবহণ মন্ত্ৰালয়ে ৰুট এক্সিডেণ্ট ইন ইণ্ডিয়া 2022 নামৰ এটা প্ৰতিবেদন প্ৰকাশ কৰিছিল, য'ত যোৱা 5 বছৰৰ পথ দুৰ্ঘটনাত 7 লাখ লোকৰ প্ৰাণ হেৰুওৱাৰ তথ্য প্ৰকাশ পাইছে। বিশেষজ্ঞসকলৰ মতে এই দুৰ্ঘটনাবোৰ সময়ত উপযুক্ত চিকিৎসা পোৱা হ'লে মৃত্যুৰ সংখ্যা কমাব পাৰিলেহেঁতেন বুলি মন্তব্য প্ৰকাশ কৰে। গতিকে এই কথালৈ লক্ষ্য ৰাখি বৰ্তমান কেন্দ্ৰীয় চৰকাৰে এই স্কিমটো সকলো সুবিধাৰ বাবে প্ৰস্তুত কৰি উলিয়াইছে। গতিকে আজিৰ ভিডিঅ'টো এইখিনিয়ে। পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবলৈ আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।